জয় জগন্নাথ মই অমলান নায়ক বৰ্তমানৰ সবুঠা বড়ো কেৱল বছা বছা ব্ৰেকিং নিউজৰ খবৰ ৰখা নিশ্চিত ভিডিঅ' দেখা গোটেই নৰকাৰী ইঞ্জিনিয়ৰি অধ্যাপক নিযুক্তি দায়িত্ব নেকি ইঞ্জিনিয়ৰি অধ্যাপক নিযুক্তি বদলি যায় এতিয়া ইঞ্জিনিয়ৰি শিক্ষক নিযুক্তি দায়িত্ব বহন কৰিব ओडा लोकसेवा आयोग यहाँफर एणिकी उच्च शिक्षा विभाग भैषयिक शिक्षा विभाग र शिक्षुष्ठान गुडिकै यद्य दक्षता सम्पन्न शिक्षक नियुक्ति पापारे दक्षता विकास बिकास वैषयिक शिक्षा विभाग अधीनस्थ सरकारी इन्जिनियरिङ कलेज विभिन्न शिक्षक पदर नियुक्तिले व्यापक संस्कार राज्य सरकार नियम लागू नयम लागुहे एणिकी शिक्षानुष्ठान गुडिक आउँ भिक्षक नियुक्ति गरिपारे नै आसिस्टा प्रफेसर आसोसिएट प्रफेसर पनि अपिल ସି ଉଭୟ ପରୀକ୍ଷା ଓ ଇଣ୍ଟରଭ୍ୟୁ ପରିଚାଳନା କରିବ ତେବେ ଜାତୀୟ ବୈଷୟିକ ଶିକ୍ଷା ପରିଷଦର

ଦକ୍ଷିଣ ଆଭ୍ୟନ୍ତରୀଣ କର୍ଣ୍ଣାଟକରେ ଏକ ଘୂର୍ଣ୍ଣିବଳୟ ରହିଛି ଏହି ଘୂର୍ଣ୍ଣିବଳୟଟି ଉତ୍ତର କେରଳ ଓ କର୍ଣ୍ଣାଟକ ଉପକୂଳରେ ପ୍ରବେଶ କରିବ ଓ ଏହାର ପ୍ରଭାବରେ ଏକ ଲଘୁଚାପ ସୃଷ୍ଟି ହେବ আজি লঘুচাপ সৃষ্টি হৈ পশ্চিম উত্তৰ পশ্চিম দিগৰে গতি কৰিব পাণিপাক কেন্দ্ৰ পক্ষুৰু কোৱা যায় অটে বা মাণ্ডো প্ৰভাৱে ৰাজ্যৰে শীতৰ প্ৰকোপ হ্ৰাস হৈছিল ৰাজ্যক আছুবা জলীয় বাষ্পপূৰ্ণ বায়ু প্ৰভাৱে শীতৰ প্ৰকোপ কমিছে ধীৰে ধীৰে এই বায়ু দূৰ্বল হেব পুনি ৰাজ্যক ঠাণ্ডা শুষ্ক বায়ু প্ৰৱেশ কৰিব বায়ু প্ৰভাৱে পুনি তাপমাত্ৰা হ্ৰাস পাই পাণিপাগ কেন্দ্ৰৰ সূচনা অনুযায়ী আচন্ত তিনিদিন মধ্য ৰাজ্যৰে বিশেষ তাপমাত্ৰা পৰিৱৰ্তন হোৱাৰ নাছিল

মোদী কেবিনেটাইপ্টেম্বৰ হৈ গৰীব যোজনা নিষ্পত্তি নিষ্পত্তি অনুযায়ী যোজনা আপডেট সামনা আছে মাৰ্চ পৰ্যন্ত বঢ়িব মাগা ৰাসন যোজনা চৰকাৰ পক্ষি মাছ মাগা ৰাসন কু বৃদ্ধি কৰা কৰকাৰ যোজনা কৰিৱৰ্তী কাবিনেট বৈঠক ৰে ঘোষণা হৈ পাৰে ବର୍ତ୍ତମାନ ଚଳିତ ମାସରେ ରାସନ ଦଶରୁ ପନ୍ଦର ଡିସେମ୍ବର ମଧ୍ୟରେ ବଣ୍ଟନ କରାଯିବ ଏହି ମାସର ରାସନଦାତାଙ୍କ ପାଖରେ ପହଞ୍ଚିବା ଆରମ୍ଭ ହୋଇଛି ପିଏମ୍ ଗରିବ କଲ୍ୟାଣ ଅନ୍ନ ଯୋଜନାକୁ ଏପ୍ରିଲ ଦୁଇହଜାର କୋଡ଼ିଏରେ ଶୁଭାରମ୍ଭ କରାଯାଇଥିଲା ନମ୍ବର ଫୋର ଅରୁଣାଚଳ ପ୍ରଦେଶର ତବାଗ ଠାରେ ଭାରତ ଓ ଚୀନ ସୈନିକ ପୁଣି ମହାମୁହି ଉଭୟ ପକ୍ଷରୁ ଅନେକ ଯବାନ ଆହତ

পিপুল্স লিবৰেচন আৰ্মি ভাৰত পলাই আছিলে হেলে ভাৰতীয় ইাবলৈ উভয় যাৰতীয় সেনা চীন সেনা পাছক ফেৰাইদেউ উভয় কমাণ্ডৰ এক্লাগ মিনিট কৰাইভ আজি বাৰবাদীৰে খেল যাব দৃষ্টিহীন ক্ৰিকেট বিশ্বক অনুধান কলে ভাৰতীয় দল আজি বাৰবাটীৰে খেলা দৃষ্টিহীন ক্ৰিকেট টি টুৱেণ্টি ভাৰত বাংলাদেশ মই আজি ভাৰতীয় টিম বাৰবাটীৰে পি পি অনু কৰিছিল একমিৰে ভাৰতীয় দল বাংলেশ মুকাবিলা পূৰা প্ৰস্তুত থকা টিম পক্ষ কোৱা যায় দল এই পিচ ৰে বিপু স্কোৰ কৰিব বুলি কৈছে এতিয়া সাধাৰণ ক্ৰিকেট টিম ভৰি উচ্চ মানৰ খেল প্ৰদৰ্শন কৰিব বুলি

और सुरक्षा गुरुत्व्यकार विश्वस्तरीय इवेंट समय देश विदेश राज्य को आगमन गरे तेणु से समय रास्तै किपरि भिड नजम चारिडे परिष्कार परिचन्न देखियो बुला गाईरू नियन्त्रण गरिब सनै पदक्षेप विश्वकप रे राजधानी र सुरक्षा व्यवस्थित कमणी दृष्टि नहेपरेट पोलिस सजाग एही समय राजधानी व भिक को किन নজৰ ৰখা যাব বিচেচ কৰি কিনাৰ মানুহ ৰাজধানীৰে ৰাজ্যাস্তা নহব বাৰণ কৰা কিনাৰ মানে ৰাতি অধৰে ৰাস্তা কড়া হে থকা দেখা দেখিছে তেন্তু পুলিচ পক্ষু এই গুৰুত্ব দিয়া যায় যদি কৌশল কিনাৰ ঢ়া হৈ অৰ্থনৈতিক কাৰ্যৰে লিপ্ত ৰহি তে তুমি গিৰিফ কৰা এতিসহত সমস্ত থানা অধিকাৰী এভৰি তগিদ যদি কৌশি স্থানে একাধিক ব্যক্তি ক্ষতি কৰো তুমি উঠাই নেব কোন নিৰ্দেশ দিয়া যায় নম্বৰ চেভেন তিনিদিন পুনি বঢ়িব শীত আ পুনি বঢ়িব শীত বা প্ৰভাৱে ৰবিবাৰ ৰাজ্যৰে পাগ মেঘ ৰ কিছু স্থানৰে বৰ্ষা হৈ যায় তেু শীত কমিছে আচন্ত তিনিদিন এমি স্থিতি জাৰি ৰপেৰে পুনি শীত ফেৰব তাপমাত্ৰা পাখা পাখি তিনি ডিগ্ৰী যাওঁ হ্ৰাস পাই বুলি আঞ্চলিক পাণিপাক বিজ্ঞান কেন্দ্ৰ পক্ষুৰু কোৱা যায় পাণিপাক কেন্দ্ৰ কৰিছে মাণ্ডছ ৰবিবাৰ দিন দুৰ্বল হৈ লঘুচাপেৰে পৰিণত হৈছিল উত্তৰ তামিলনাডুগ্ন দক্ষিণ আভ্যন্তৰীণ কৰ্ণাটক উত্তৰ কেৰল পাখি এই আস্পষ্ট হৈছিল জড়িত ঘূৰ্ণিবলয় অঞ্চলৰে ৰৈ সমুদ্ৰ পতন ঠাই পাঁচ দশমিক আঠ কিলোমিটাৰ যাওঁ ভাৰত উপভাৱ পাৰিব নহয় নম্বৰ এইট চাছ খুচি খবৰ পি এম কিষান যোজনা বাৰ্ষিক কিস্তি মিলিব তিনি হাজাৰ টকা পেনশন চাষী ভাই খুচি খবৰ চৰকাৰ দেখি খবৰ केन्द्र सरकार चासीको आर्थिक लाभ पैसा निरन्तर प्रयास गर्मे प्रधानमन्त्री किसान सम्मान निधि वा पिएम किसान अधीन कृषक आकाउन्ट कुरा দুই টঙ্কা টাকা কিস্তি অর্থাৎ বার্ষিক ছ হাজার টাকা আর্থিক সহায়তা করেছেন চাষী আর্থিক সহায়তা তথা বৃদ্ধ অবস্থা কু সুরক্ষিত রক্ষা সরকারের পেনশন সুবিধা পিএম এম কিষান মানধন যোজনা আরম্ভ করেছি প্রধানমন্ত্রী কিষান সম্মান নিধি যোজনা অনুযায়ী দুই হাজার অর্থাৎ ছ হাজার টঙ্কা তিনোটি কিস্তি সিধাসলখ চাষী আকাউন্ট যাচ্ছি এসে কৃষক মানে পিএম এম কিষান মানধন যোজনার লাভ পাচ্ছেন এ অধীন আপনার প্রতীশে তিনি হাজাৰ টকা পেনচন পাইপাৰিব আপোনাৰ পি এম কিষান ছ হাজাৰ টকা সৈতে ছতিশ হাজাৰ পেনচন পাইপাৰিব নম্বৰ নাইন আই আৰ চি ৰ নূত নিয়ম শতাব্দী ৰাজধানী এ্সপ্ৰেছ যাত্ৰী মিলিব মাগা জলখীয়া ଭାରତୀୟ ରେଳଯାତ୍ରୀମାନଙ୍କ ଅଭିଜ୍ଞତାକୁ ଉନ୍ନତ କରିବାକୁ ଚେଷ୍ଟା କରାଯାଉଛି ଠିକ୍ ସମୟରେ ଗନ୍ତବ୍ୟ ସ୍ଥଳରେ ପହଞ୍ଚିବା ପାଇଁ ରେଳବାଇ କ୍ରମାଗତ ଭାବରେ ଏହି ଦିଗରେ ଧ୍ୟାନ ଦେଉଛନ୍ତି କିନ୍ତୁ ଆପଣ ଜାଣନ୍ତି କି ଟ୍ରେନ୍ରେ ଯାତ୍ରା କରିବା ସମୟରେ ଆପଣ ମାଗଣା ଖାଦ୍ୟ ଖାଇବାକୁ ମଧ୍ୟ ହକଦାର ବୋଲି ଯଦି ଆପଣ ପ୍ରାୟତଃ ଟ୍ରେନରେ ଯାତ୍ରା କରୁଛନ୍ତି ତେବେ ଏହି ନିୟମ ବିଷୟରେ ନିଶ୍ଚୟ ହିଁ ଜାଣି ରଖନ୍ତୁ ଅନେକ ଥର ଯାତ୍ରା ସମୟରେ ଏହି ନିୟମ ଆପଣଙ୍କ ପାଇଁ ସହାୟତା ହୋଇଥାଏ ରେଳବାଇ ଦ୍ଵାରା ପ୍ରଦାନ କରାଯାଇଥିବା ସୁବିଧାରେ ମାଗଣା ଖାଦ୍ୟର ଏକ ସୁବିଧା ଅଛି ଯଦି ଆପଣ ଏହା ବିଷୟରେ ଜାଣିନାହାନ୍ତି ତେବେ ଆପଣ ଏହାର ଫାଇଦା ଉଠାଇ ପାରିବେ ନାହିଁ କେଉଁ ପରିସ୍ଥିତିରେ ଆପଣ ଏହି ସୁବିଧା ସୁଯୋଗ ନେଇପାରିବେ এই আৰ মাগতীত আপোনাক থণ্ডা পানীয় পাই কোনো টকা খৰচ কৰিব পাৰিব নাই কিন্তু এই সুবিধা দিয়া যায় আপোনাৰ ট্ৰেন বিলম্ব ৰেল নিয়ম অনুযায়ী যদি ট্ৰেন নিৰ্ধাৰিত সময় ঠু বিলম্বে তাৰপিছত আই আৰ চি ৰ কাটৰিং নীতি অনুযায়ী যাত্ৰী মানুহ জলখিয়া এবং হালকা ভোজন যোগাই দিয়া যায় নিয়ম যেতে আপনার ট্রেন দুই ঘন্টা কিংবা অধিক সময় বিলম্বরে চলু থাকে যাত্রী মানে এই সুবিধা পা যাত্রী মানে এই সুবিধা পাইব হকদার অটাই এর অর্থ যদি আপনার শতাব্দী রাজধানী ও ডুরন্টো পড়ি এক্সপ্রেস ট্রেন যাত্রা এবং দুই ঘন্টা কিংবা তা অধিক বিলম্ব হয়ে যায় তবে আইআর সি টি সি আপনার জলখিয়া এবং খাদ্য যোগাইব নম্বর টেন গুজরাট মুখ্যমন্ত্রী শুভেচ্ছা জনাইলে মোদী গুজৰাটৰ মুখ্যমন্ত্ৰী ভাৱে শপত গ্ৰহণ কৰি পটেল এই অৱসৰলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী তুমি শুভেচ্ছা জনাইছিল মোদী টুইট যোগে কৈছিল গুজৰাটৰ মুখ্যমন্ত্ৰী ভাৱেৰে শপত গ্ৰহণ কৰি থাৰু ভূপেন্দ্ৰ ভাই পটেলোক অনেক অনেক অভিনন্দন ମୁଁ ମଧ୍ୟ ମନ୍ତ୍ରୀ ଭାବରେ ଶପଥ ଗ୍ରହଣ କରିଥିବା ସମସ୍ତଙ୍କୁ ଅଭିନନ୍ଦନ ଜଣାଉଛି ଏହା ଏକ ଶକ୍ତିଶାଳୀ ଟିମ୍ ଯାହା ଗୁଜୁରାଟକୁ ନୂଆ ଉଚ୍ଚତାକୁ ନେଇଯିବ ସୋମବାର ଗାନ୍ଧିନଗରରେ ପ୍ରଧାନମନ୍ତ୍ରୀ ନରେନ୍ଦ୍ର ମୋଦିଙ୍କ ଉପସ୍ଥିତିରେ ଭୂପେନ୍ଦ୍ର ପଟେଲ ଗୁଜୁରାଟର ମୁଖ୍ୟମନ୍ତ୍ରୀ ଭାବରେ ଶପଥ ଗ୍ରହଣ କରିଛନ୍ତି ହେଲିପ୍ୟାଡ଼୍ ଗ୍ରାଉଣ୍ଡରେ ଆୟୋଜିତ ଏକ ସମାରୋହରେ ରାଜ୍ୟପାଳ ଆଚାର୍ଯ୍ୟ ଦେବବ୍ରତ ଭୂପେନ୍ଦ୍ର ପଟେଲଙ୍କୁ ରାଜ୍ୟର ଅଠରତମ ମୁଖ୍ୟମନ୍ତ୍ରୀ ଭାବେ ଶପଥ ଗ୍ରହଣ କରାଇଛନ୍ତି ଗୁଜୁରାଟ ବିଧାନସଭା ନିର୍ବାଚନରେ ଭାଜପା ଶହେ ବୟାଅଶୀଟି ଆସନ ମଧ୍ୟରୁ ଶହେ ଛପନଟି ରେକର୍ଡ ହାସଲ କରିଛି କଂଗ୍ରେସ ସତରଟି ଆସନ ଏବଂ ଆମ୍ ଆଦ୍ମୀ ପାର୍ଟି ପାଞ୍ଚଟି ଆସନ ଜିତିଛି ଗୁଜରାଟ ବିଧାନସଭା ନିର୍ବାଚନରେ ଏହା ଭାଜପାର କ୍ରମାଗତ ସପ୍ତମ ବିଜୟ